তো হেই গাইজ, আজি ভিডিঅ'টোত মই মোৰ কিছুমান নিজৰ কথা ক'ম আৰু কিছুমান আপোনালোকে জানিবলগীয়া কথাও ক'ম। মানে জানিবলগীয়া কথা হিচাপে নহয়, মানে মানুহৰ এটা মিডিল ক্লাছ ল'ৰা যিবোৰ সপোন, মই সেইবোৰৰ কথা আজি ক'ম। চ' ভিডিঅ'টো প্লিজ শেষলৈকে চাব, প্লিজ কৈছোঁ, মই ৰিকুৱেষ্ট কৰিছোঁ। আজিলৈকে মই ইমান ৰিকুৱেষ্ট কৰা নাই যে মোক ভিডিঅ'টো গোটেই ফুল চাব, কিন্তু এই ভিডিঅ'টো মোৰ শেষলৈকে চাব আৰু ক'ব যে মই কথাখিনি ভুল ক'লোঁ নে মই শুদ্ধ ক'লোঁ নে ভুল ক'লোঁ। মোৰ নিজৰ কথাখিনিটো বাৰু মই শুদ্ধই ক'ম, নিজৰ হিচাপততো মই শুদ্ধই এনেও, খালি মই আপোনালোকৰ কথা জানিব বিচাৰিছোঁ। মোৰ কমেণ্ট বক্সত ভিডিঅ'টোত জনাব আৰু ভিডিঅ'টো শেষলৈকে চাব। আৰু চিন্তা নকৰি মই ভিডিঅ'টোত মই নিজৰ কথা বুলি ক'লোঁ যে মই যে কোন নিবিড় বা কি ভাল পায় কি ভাল পায় সেইবোৰ মই কথা নাগাওঁ, চিন্তা কৰিব নালাগে। কাৰণ মই জানো মই এটা মানে চেলিব্ৰিটিটো নহয় যে মোৰ কাৰোবাৰ মোৰ লাইফৰ লগত ইণ্টাৰেষ্টেড হ'ব কোনোবা যে মোৰ এই ভিডিঅ'টো চাবলৈ। চ' তেনেকুৱা একো নহয়, ভিডিঅ'টো আপোনালোকে ভাল পাব। আৰু এটা মিডল ক্লাছ ল'ৰা যিবোৰ ৰিলেটেড হৈ থাকে মানে লাইফৰ লগত যি হয়, মই সেই কথাটোখিনি আজি ক'ম। চ' প্লিজ ভিডিঅ'টো শেষলৈকে চাব। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো হেই গাইজ, ইটছ ইয়োৰ বয় নিবিড় বৰা, বেক ইন গেইম উইথ এ নিউ ভিডিঅ'। আজি মই এটা ব্লগ আপলোড দিয়াৰ কথা আছিলে মোৰ ইউটিউব চেনেলত, আৰু মোৰ ইনষ্টাত যিসকলে মোক ফ'ল' কৰি থৈছে সেইসকলে দেখিছে চাগে মই ষ্টৰি দিছিলোঁ মোৰ ভিডিঅ'টোৰ অলপ সৰুকৈ ক্লিপ কিছুমান, মই তেনেকৈ ষ্টৰি দি থাকোঁ যে মই নেক্সট ভিডিঅ' কি দিম। চ' তেনেকৈ মই ষ্টৰি দিছিলোঁ আৰু চবেই, আৰু মোৰ মতে মানে মোৰ হিচাপত সেই ব্লগটো মোৰ কাৰণে বেষ্ট ব্লগ আছিলে। মই বহুত কষ্ট কৰিছিলোঁ, 10 মিনিটছৰ ব্লগ আছিলে ভিডিঅ'টো, আমি চব আছিলোঁ মানে মানে 6 বয়ছৰ ভিডিঅ'টোৰ আমি শ্বুট কৰিছিলোঁ, আৰু সেই ভিডিঅ'টো মই চব ক্লিপছ তেনেকৈ সেই ব্লগটো দেখাইছিলোঁ। আৰু মই ভাবিছিলোঁ যে সেই ব্লগটো মোৰ গোটেই হ'ল ব্লগৰ ভিতৰত বেষ্ট ব্লগ হয়। তাৰপৰা মই বহুত কষ্টও কৰিছিলোঁ ভিডিঅ'টো এডিট কৰিবলৈ, ৰাতি কালি 3টালৈকে ভিডিঅ'টো মই এডিট কৰিলোঁ, আজি আপলোড দিয়াৰ কথা আছিলে। কিন্তু আনফৰ্চুনেটলি মোৰ ভুলৰ কাৰণে ভিডিঅ'টো মোৰ ফোনৰ পৰা ডিলিট হৈ গ'ল। মোৰ ৰাতি বহুত বেয়া লাগিলে, কালি 3টা বজাত ৰাতি মোৰ ভিডিঅ'টো মানে কেনেকৈ হ'ল কি হ'ল মই সেইখিনি এক্সপ্লেইন নকৰোঁ, খালি মোৰ ভুলৰ বাবেই ডিলিট হ'ল ব্লগটো মোৰ ফোনৰ পৰা। এই মই ব্লগ মই কৈ দিওঁ যে মই ব্লগ শ্বুট কৰোঁ এই ফোনটো বা MI Note 6 Pro, আৰু মই ইয়াতে এডিট কৰোঁ আৰু মই ইয়াতে আপলোড কৰোঁ চব যিমান মই ভিডিঅ' বনাওঁ। মই টিকটক ভিডিঅ' মই ইয়াতে বনাইছিলোঁ চববোৰ। চ' এতিয়া কথা এইটো হ'ল যে মানুহৰ সপোনটো বহুত থাকে, মোৰতো সপোন আপোনালোকে মানে ভাবিব নোৱাৰে মোৰ যিমান ডাঙৰ সপোন। চ' এইটো কথা ক'ম, মানে মই বিচাৰোঁ যে মোৰ ভাল কেমেৰা থাকক, ভাল গোপ্ৰ থাকক, মোৰ মাইক নাই মোৰ মাইক এটা থাকক, ভাল ভাল ভিডিঅ' বনাবলৈ। কিন্তু এজ এ মিডিল ক্লাছ বয় মই কেনেকৈ বিচাৰিম ঘৰত যে মোৰ পাপা মোক এটা কেমেৰা লাগে, মোক এটা গোপ্ৰ লাগে, মোক মাইক লাগে, কি বুলি দিব? মোৰ পাপা স্কুলত কৰে, এজন গভৰ্ণমেণ্ট এমপ্লয়াৰ হয়, আৰু আমি মিডল ক্লাছ ফেমিলি হয়। চ' যি বিচাৰোঁতো মই তাকে নাপাওঁ ন, সেইটো কাৰণে মই নিজকে প্ৰুভ কৰিব লাগিব মই যে মই এইটো কাম কৰিছোঁ, এইটো কামত মই ভাল, এইটো মোক মানুহে ভাল পাইছে, যাতে মোক পাপাই বস্তুটো দিবলৈ ভাল পায়, মনটো ভাল লাগে, এনেই পইচাটো খৰচ কৰা যেন নালাগে। মই সেইটো কাৰণে মই খোজাও নাই আজিলৈকে, মই এই ফোনটোৰ পৰাই ভিডিঅ' বনাই আছোঁ, টিকটকো মই এই ফোনটোৰ পৰাই বনাইছিলোঁ, ইউটিউব ব্লগো মই এই ফোনটোৰ পৰাই বনাই আছোঁ। মই মানে এনেই মোৰ এতিয়া 1K ছাবস্ক্ৰাইবাৰ হ'ব হ'ল, মই থেংক ইউ ছ' মাছ সেইটো কাৰণে। 1K ছাবস্ক্ৰাইবাৰ হ'লেই চাগে, নাজানো মই ভিডিঅ'টোত চোৱা নাই, কিন্তু মানে 5টামান আছিলে পাবলৈ। চ' মই কি বুলি কথা এইটো হ'ল ন, এটা মিডল ক্লাছ বয় লাগ বুলিলে বস্তু নাপায়। চ' মই নিজকে প্ৰুভ কৰিব বিচাৰিছোঁ, যাৰ কাৰণে আপোনালোকৰ ছাপৰ্ট লাগে মোক, মোৰ ভিডিঅ'বোৰ চব মোক ছাবস্ক্ৰাইব কৰক, মানে একদম ৰিকুৱেষ্ট কৰিছোঁ। মই যেতিয়া ক'লোঁ ন গভৰ্ণমেণ্ট এমপ্লয়াৰ হয় মোৰ পাপা, আৰু আমাৰ অসমত কি হয় এইটো চবৰে লগতে হয়, আমাৰ অসমত এটাই কথা যে তুমি পঢ়া আৰু গভৰ্ণমেণ্ট জব লোৱা, পঢ়া গভৰ্ণমেণ্ট জব লোৱা, ছেটেল হৈ যোৱা, চবৰে মুঠতে চব মাক বাপেকৰে এটাই, মইতো ভুল বুলি নকওঁ হা, চব মাক বাপেকৰে এটাই, চবে ভালটোৱে বিচাৰে, বেয়াটো নিবিচাৰে, যে মোৰ লগতে গভৰ্ণমেণ্ট জব এটা লৈ ছেটেল হৈ যাওক সেইটোৱে বিচাৰে, মোৰ পাপায়ো সেইটো বিচাৰে, মোৰ মায়েও সেইটো বিচাৰে। কিন্তু মই কি বিচাৰোঁ সেইটো এটা কথা, মই কি বিচাৰোঁ, মই কৰিব বিচাৰোঁ নে নিবিচাৰোঁ, বা এনেকুৱা হয় লাইফত মাহঁতে মোক এনেকৈও বুজায় যে তই এইটো এজত তেনেকৈ ভাবিছ, কিন্তু এটা এজত গৈ পস্তা বিচাৰে মই কেলৈ নালাগিলোঁ জবৰ কাৰণে। কাৰণ এই লকডাউন টাইমতে বহুতে এই গভৰ্ণমেণ্ট জবৰ বুজিলে, বা বিজনেছ কৰাবোৰৰ কি হৈছে, গভৰ্ণমেণ্ট জব কৰাবোৰৰ কি হৈছে, বহুতে মানে ইয়াত বুজি গ'ল। চ' সেইটো কাৰণে চবেই কয় যে গভৰ্ণমেণ্ট জব লাগেই, গভৰ্ণমেণ্ট জব লাগেই, কিন্তু কি বুলি কওঁ এতিয়া, মই নাজানো মোৰ লাইফত কি হৈ যায়গৈ পাছত, কিন্তু মোৰ মটিভ এটাই, মোৰ নামটো মোৰ বহুত মানে মৰমৰ, মোৰ নিজৰ নামটো, নিবিৰ নামটো,
বহুত বেছি মৰম মানে মই আপোনালোকক বুজাব নোৱাৰোঁ মই এই নামটো মানে বহুত ওপৰত মই সদায় সপোন দেখোঁ নিজৰ ওপৰত আৰু কথা এষাৰ আছে ন সপোন যেতিয়ালৈকে দেখিব লাগে তেতিয়ালৈকে পূৰা নহয় ড্ৰিম আণ্টিল ইয়ৰ ড্ৰিমছ কাম ট্ৰু চ' সপোন দেখাতনো কিহৰ কথা আৰু মই ভাবোঁ যে মই পাৰিম মই সপোনটো পূৰা কৰিব বছ আপোনালোকক মোক মৰম লাগে আৰু ছাপৰ্ট লাগে মানে বেলেগ হয় লাগাটো বুজিলে মোক লাগে মুঠতে মোক বাছ মই সেইটোৱেই বিচাৰোঁ সপোন মানুহে মানে মানুহৰ এইমটো কেতিয়া হয় সৰুতেতো চবৰে এইম থাকে পাইলট হোৱা ইঞ্জিনিয়াৰ হোৱা মোৰো এইম আছিলে পাইলট হোৱা ইঞ্জিনিয়াৰ হোৱা লাহে লাহে যেতিয়া ডাঙৰ হ'লোঁ তেতিয়া মানে এইচ এছ এল চি দিয়াৰ পাছতহে মানুহৰ ল'ৰা ছোৱালীৰ মানে মেচিয়ৰিটিটো আহে যে মই লাইফত কি বনিম আৰু মেচিয়ৰিটি তেতিয়াহে আহে যেতিয়া মগজত আহে যে মই কিবা এটা লাইফত কৰিব লাগে কিবাটো কৰিব লাগে তেতিয়াহে মেচিয়ৰিটি আহে মানে আৰু এতিয়ালৈ মোৰ মগজত এটা আহে যে মই কিবা এটা কৰিব লাগে আৰু মই এনেকুৱা নহয় যে মই পঢ়াটো ইমান বেয়া নহয় মোৰ মা মা পাপা যিবোৰ সপোন আছিলে মই সেইবোৰ পূৰা কৰিবলৈকে চাইছিলোঁ মোৰ এইচ এছ এল চিটো মই ভালকৈ ভাল বুলিও নহয় মানে গ'লোঁ আৰু এইচ এছ এল চিটো গ'লোঁ মোৰ দুটা বৰ্ড এক্সামতে মই ফাৰ্ষ্ট দুটা লেটাৰলৈ পাছ কৰিছোঁ কিন্তু এতিয়া মানে মোৰ কি কওঁ টিকটক ভিডিঅ'ত মোৰ মানুহে বহুতে চিনি পাইছিলে মানে লকডাউনত মোক বহুতে চিনি পালে মই আজি কমেডি ভিডিঅ'চবোৰ বনাইছিলোঁ ডাইলগ চাইলগবোৰ দিছিলোঁ কিন্তু মই তাৰ আগততো মোক কোনেও চিনি পোৱা নাছিলে মই টিকটক ভিডিঅ'চ দুবছৰ আগৰ পৰা বনাইছিলোঁ 2018ৰ পৰা 2018ৰ পৰা মই ভিডিঅ'চ ডেইলি বনাওঁ বহুত বনাইছিলোঁ মই একদম মিউজিকেলি থকা পৰা বনাইছিলোঁ কিন্তু মোৰ ভিডিঅ' এই লকডাউনৰ টাইমতহে মানুহে মোক দেখিছে যেতিয়া কমেডি বনালোঁ অংশমানৰ লগতে বনাইছিলোঁ আগতেও অংশমানৰ লগতেও বনাইছিলোঁ মই অকলে বেছিভাগ বনাওঁ অংশমানৰ লগতো বনাইছিলোঁ যেতিয়াৰ পৰা মই কমেডিত ভিডিঅ' বনালোঁ তেতিয়াৰ পৰা মানুহে মই এটা ভিডিঅ' ভাইৰেল হৈ গৈছিলে তেতিয়া মোক চিনি পালে দুবছৰ কষ্ট কৰিলোঁ এই দিনকেইটাৰ কাৰণে এতিয়া সেই ভিডিঅ'টোৰ পাছত মোৰ লাইফটো অলপ বেলেগ এটা চেঞ্জ হ'ল বহুত চেঞ্জ হ'ল লাইফত মোৰ মানুহে চিনি পালে তাৰপৰা কয় নিবি এইটো ফোনো আহে নিবিদা হ'লে ফূৰ্তি লাগে একদম আমাৰ এইটো বুজাব নোৱাৰোঁ এইটো কি ফূৰ্তি লাগে তাৰপৰা মেছেজ চেছেজবোৰ বহুত আহে ইনষ্টাগ্ৰামত বহুত বুলি ক'লেও বহুত ফূৰ্তি লাগে মই চবৰ লগতে কথা পাতোঁ মোক আকৌ ৰিপ্লাই দিয়াকৈ নাথাকোঁ মোৰ এটিটিউড নাই কিন্তু মানুহৰ লাইফত এটা এটিটিউড লাগে তোমাৰ লাইফত এটা এটিটিউড লাগেই মোৰ যিটো নাছিলে একেবাৰেই নাছিলে মোক আগতে স্কুলত বহুত জোকায় কালাৰৰ ওপৰত মই মানে ক'লা আছোঁ ক'লা এতিয়াও হয় বাৰু ক'লা আছিলোঁ মানে মোৰ মায়েতো মায়ে নকয় বাৰু ক'লা বুলি মায়ে বহা বুলিয়ে কয় মোক নাজানো কিন্তু জোকায় আৰু মোৰ লগত কৈ ঘূৰি ফুৰোঁ তই বহুত ক'লা হৈ কালোৱা হৈ ক'লো দি কয় মই হাঁহি দিওঁ মোৰ এটিটিউড নাই মানে মোক উল্টান লাগে মই হাঁহি থৈ দিওঁ কেতিয়াবা বেছি হৈ গুচি গ'ল মানে মানুহক চল পাই গুচি গ'ল মানে আৰু জোকাবলৈ বোলে বহুত জোকাবলৈ বোলে জোকাই থাকে জোকাই থাকে এতিয়া নজোকায় বাৰু বহুত জোকাইছিলে চ' সেইটো পৰা মই হাঁহি দিওঁ কিন্তু মোৰ মনটো বেয়া লাগে বহুত বাকী এইবোৰ কথা কি গাই আছো নাজানো চ' মই এইটো কথা কওঁ এটা ইম্পৰ্টেণ্ট কথা কওঁ মই এতিয়া মানুহে লাইফত ফেইল কেতিয়া হয় এইটো সন্দীপ মহেশ্বৰে কৈছিলে ভিডিঅ' এটাত মানুহে লাইফত ফেইল যেতিয়া নহয় যে মানুহটো সপোন ডাঙৰ দেখিছে আৰু সেইটো এচিভ কৰিব নোৱাৰে সেই মানুহটো ফেইল নহয় সেই মানুহে ফেইল হয় যিটো মানে সপোনটো সৰু হয় আৰু সেইটো এচিভ কৰি লয় সেই মানুহে সদায় নিজকে এডজাষ্ট কৰিব লাগে কম্প্ৰমাইজ কৰিব লাগে যেতিয়া সৰু সপোন দেখে আৰু সেইটো এচিভমেণ্ট এচিভ কৰি লয় তাত যেতিয়া ভাল সপোনেই পূৰা নহওক লাইফ এটাই হয় কষ্ট কৰি থাকে যেতিয়ালৈকে মোৰ সপোন পূৰা নহয় লাগি থাকে এটাই লাইফ হয় কেলৈ এডজাষ্টমেণ্ট কৰিম কিয় কাৰণে এডজাষ্টমেণ্ট কৰিম যিটোত খুচি পাওঁ সেইটো কৰিম যিটো মই ভাল পাওঁ মই কেমেৰাৰ আগত পঢ়াব ভাল পাওঁ মই কেমেৰা ফ্ৰণ্টত গাই ভাল পাওঁ মই আগতে ভাল পাওঁ মই কেমেৰা ফ্ৰণ্টত গাম চিঞৰি থাকিম চাওঁ ভিডিঅ' চাই থাকিম নোচোৱালৈকে এটা বনাই থাকিম সেইটো চবৰে হেৰি কথা এতিয়া বহুত মানুহ বেলেগ থাকে এতিয়া মই মোৰ জবৰ ইণ্টাৰেষ্ট নাই বুলি নকওঁ মই নাজানো মই জব কৰিম নকৰিম কিন্তু মোক এইটো মই ব্লগিং মই নেৰোঁ চাগে মই বনাই থাকিম মই ভাল পাওঁ বনাই কেমেৰা ফ্ৰণ্টত আহি ভাল পাওঁ মোৰ নিজৰ মানুহে মোক চিনি পোৱাটো মই বিচাৰোঁ মানুহে মোক ভাল পোৱাটো মই বিচাৰোঁ মই সেইটো কাৰণে ভিডিঅ' বনাই থাকিম চ' মই নিজে যিটো ভাল লাগে সেইটো কৰা লাইফ চ' লাইফ এটাই কাৰোবাৰ কাৰণে এডজাষ্টমেণ্ট কৰিব দৰকাৰ নাই সৰু সপোন দেখি মই যে অকল এইটোৱেই কৰিম বা এইটোৱেই পাৰিম সেইটো নহয় মিডল ক্লাছ হৈ যে সপোন দেখিব নোৱাৰিব কি কথা আছে মোক মোৰ মোৰ ডিম্পুটাই বহুত মোক ইনস্পায়াৰ কৰে ডিম্পু বৰুৱা ব্লগ বহুত ভাল লাগে মোৰ মানুহটো ল'ৰাটো এক কি আল্টিমেট বে সি নৰ্মেল হয় পুখুৰী সাঁতুৰিবলৈ যায় তেতিয়াও ব্লগ বনায় এদিনটো গোটেই মাৰ্কশ্বিট চাৰ্কশ্বিট লৈ বহি ভিডিঅ' বনাইছিলে বহুত ভাল লাগে বহুত নৰ্মেল বে কিমান এচিভমেণ্ট কৰিলে এতিয়া 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ হ'ব হ'ল ডিম্পু বৰুৱা আই লাভ ইউ মেন ভিডিঅ'টো যদি দেখি ভিডিঅ'টো এনেও নেদেখে বাৰু যদি তোমালোকৰ কোনোবা চিনাকি আছে ভিডিঅ'টো দেখুৱাই দিবা ডিম্পু দাক বহুত ভাল লাগে মোৰ
So hey tuh, aku mau cek intro tuh kau tuh hey guys, ini coba nih biar berapa kali kita nonton new video ini. Hey tuh Danish Jihan or dialogue ya, Danish Jihan mur idol ya, bold pal lah itu. Karena emang blog bold lah, tapi pol, tapi blog mau kelas tiga orang sih lo, sih kau yang. All right, it's over Danish Jihan back in the game, ten new video. Mau favorite lah, bold pal lah itu. Mau apa sih? Mau bold tuh lah itu. Mau itu yang mau account saya itu. Account tuh naik banget, account kini mau follow kau mau bold, bold pal lah kayak mur. So, aji mau iman deh, kau mau besi naga, video tuh dikolol, jadi mau naza no video edit kau teh kompam. So, aku mau cek kau sih lo PUBG versus FIFA video tuh ahibo. Next, ya next video tuh ahibo. He video tuh mau buat apa? Pola naik, buat kamu jiti kamu kuliah. So, karena kini mau next itu kungkale buat apa? Kalau kungkale video apa nolong di tagi. Pas mau subscribe kau, mau malam jauh, aku share tuh kau dibo. Share kau ilah mana dekibo? Karena mau subscribe besi naik no. Hei, karena si mana share kau besi mana mana dekibo. So, bukut kukure sa kukun ko pura khel kura kao, thank you so much. Jai Hind, Jai Hind.